পানীটেঙা বনাও আহক যেহেতু গৰম পৰিছে এতিয়া পানীটেঙা বনাবৰ কাৰণে মই এটা নেমু লৈছোঁ আৰু অকণমান গুড়ি লৈছোঁ যিহেতু সৰিয়হৰ গুড়ি লাগে সৰিয়হ গুড়ি আছিলে মোৰ লগত তাকেই লৈছোঁ আৰু এটা জলকীয়া লৈছোঁ আপোনালোকে জলকীয়া নল'লেও হ'ব যদি ভাল পায় তেতিয়া জলকীয়া দিব পাৰে আৰু অকণমান নিমখ ল'ব লাগিব মই সেই নিমখ অকণমানো দিম তাতে আৰু গোটেইখিনি একেলগে মিহলাই এটা লাডুৰ দৰে বনাই ল'ব লাগিব অলপ অলপকৈ মিহলাবলগীয়া হৈ আছিলে কিন্তু মই আপোনালোকক সেইখিনি দেখুৱাব নোৱাৰিলোঁ তাৰ কাৰণে বেয়া নাপাব চ' ভিডিঅ' কৰিব পৰা নাছিলোঁ তো এনেকৈ মিহলাই পেলাই মই এটা পাত্ৰত ভৰাই থ'ম পাত্ৰত ভৰাবৰ কাৰণে একচুৱেলি কলপাত লাগে তো মই য'ত থাকোঁ তাত বৰ্তমান কলপাত নাই তাৰ কাৰণে মই এডোখৰ পলিথিনত গোলকৈ লাডুটো বনাই পেলাই এনেধৰণে এই টিফিনৰ বাতিটোতে মই 3 দিনৰ কাৰণে ভৰাই পেলাই থৈ দিম আৰু 3 দিনৰ পাছত মই আপোনালোকক দেখুৱাই আছোঁ কেনেকুৱা হৈছে 3 দিনৰ পাছত মই টিফিনটো এতিয়া অপেন কৰি পেলাই চালোঁ বৰ্তমান খুবেই ভাল হৈছে পানীটেঙাখিনি আৰু বৰ ধুনীয়া এটা গোন্ধ ওলাইছে খাবলৈ বহুত ভাল হৈছিলে যদি আপোনালোকে বিচাৰে এনেধৰণে পানীটেঙা বনাই খাব পাৰে যিহেতু গৰম পৰিছে গৰমত পানীটেঙা খাবলৈ খুবেই ভাল হয় আৰু সকলোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে ধন্যবাদ জনাইছোঁ যদিহে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব